Hello, Hodnor Pra, can it turn out a Hulosula Purbeker Sissu, who is a Paraboti Homaki, Hol Punora Minterbabate, Hodon Stokitoroka Hall, Birudi Congress, a Protibat Habosta Corse, Kolapusa Poritan Kori Congress, a Protibat Habosta Corse, Rahul Gandhi Hang Hot Pot Karizor, Birudi Teleka, Intimate Protibat Habosta Corsami Cosway, Deg Jury Congress or Trees Dinia Hotak Rohoka Jukusi, Bitan Hobhat, Kolapusa Pindi Probe Kore Congress, as the Deg Jury Hongbad Melorizon Corse Congress, Proticon Rajote Congress, Hongbad Mel, Dibo, Hongbad Melorizon Corse, Amizi to Hodonopra. Tatu Kulosula Purbeck, Tatu Kolapusa India is a Bahiro district requires a job telecan and a probe corsin, Hata, the Benar Postal, Telka Probe, who corsil, Bitanaba Sohodot, Tarupori Congress, a Protiba Habosa Corsa, Homograph, De Exuri, as the right job, Bibina Pranto Congress, a Kolapusa Pinia and one a Protibetica Jokis, Hatotlese, Aroa Z, as the Congress, a Bioli Hagole, a combat melor, Iuzon Corse, a practic Conrad Jot. Rahul Gandhi Jindabad, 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 Rahul Gandhi Jindabad, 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 Ganatantra. रक्षा करो रक्षा करो रक्षा करो गणतंत्र रक्षा करो राहुल गांधी जिंदाबाद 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 राहुल गांधी जिंदाबाद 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 राहुल गांधी रक्षा करो रक्षा करो रक्षा करो रक्षा करो राहुल गांधी जिंदाबाद राहुल गांधी जिंदाबाद भारतीय संविधान रक्षा करो আমি দেখুৱাইছো আমি নিশ্চয় কৈছো যে সকলো যে সকল কংগ্ৰেছৰ বিধায়ক আছে সকলো বিধায়কে এনে ধৰণে তেওঁলোকে কোলা কাপোৰ পৰিধান কৰি তেওঁলোকে পপ কৰি কানে তেওঁলোক আহিছে আমি আমাৰ দেশৰ সংবিধান ৰক্ষা কৰিব লাগিব গণতন্ত্ৰ ৰক্ষা কৰিব লাগিব বিৰোধীৰ যি গুৰুত্বপূৰ্ণ ভূমিকা এই গুৰুত্বপূৰ্ণ ভূমিকা আমি সংৰক্ষণ কৰিব লাগিব কিন্তু দেশত যি সৈৰাচাৰী শাসন চলিছে এই শাসনত বিৰোধীক যি সুবিধা দিব লাগে বিৰোধীক যি বক্তব্যৰ সুবিধা দিব লাগে এই সকলোবিলাক খৰ্ব কৰা হৈছে বিশেষকৈ ৰাহুল গান্ধী ডাঙৰীয়াই লোকসভাৰ অধ্যক্ষক কৈছিল যে মই লণ্ডনত কি ক'লো এই বিষয়ত মোক সংসদত কবলৈ দিয়ক হে মোৰ অধিকাৰ কিন্তু হে অধিকাৰ পাতেক বঞ্চিত কৰিবলৈ ততাতয়া কৈ তেওঁৰ সাংসদ পদ খাৰিজ কৰা হ'ল আৰু এই সাংসদ পদ খাৰিজ কৰাকে আদি কৰি গোটেই বিলাক আমি যদি চাওঁ এটা মানে পৰিকল্পিতভাৱে গণতন্ত্ৰত বিৰোধী ভূমিকা নচ্ছাত কৰি ফেচিষ্ট শাসনলৈ ভাৰতক আনিবলৈ যত্ন কৰা হৈছে আৰু ইয়াৰ বিৰুদ্ধে আজি আমি প্ৰতিবাদ কংগ্ৰেছ দল ভাৰতবৰ্ষৰ আটাইতকৈ পুৰণা দল কংগ্ৰেছ দলে ভাৰতৰ সংবিধানখনক নামানে ভাৰতৰ আইন কানুন যিটো দলে নামানে সেই দলটো হ'ল কংগ্ৰেছ দল 1976ত 25 ছেপ্টেম্বৰত কংগ্ৰেছ দলে ভাৰতবৰ্ষৰ জৰুৰীকালীন ঘোষণা কৰিছিল ইমাৰ্জেঞ্চি কল কৰিছিল ইন্দিৰা গান্ধী নেতৃত্বত আৰু সেই কংগ্ৰেছ দলে আজি কয় যে ভাৰতত আজি আইন ব্যৱস্থা নাই বুলি কৈছে মই কওঁ যে কংগ্ৰেছ দলে আইনক সন্মান কৰক কিন্তু যি ধৰণে কৰা হল তেওঁলোকে কৈ আছে ৰাজনৈতিক অভিসন্ধি আছে অভিসন্ধিমূলকভাৱে একো নাই কংগ্ৰেছৰ হাতত লাফাঙ্গা হৈ গৈছে কংগ্ৰেছ দল মই আজি ক'লো আপোনালোকক লাফাঙ্গা হৈছে কংগ্ৰেছ সেইকাৰণে এই অৱস্থা হৈছে তেওঁলোকৰ তেওঁলোকৰ যি নেতা আছিলে প্ৰাইম মিনিষ্টাৰ প্ৰজেক্টেড কেণ্ডিডেট ৰাহুল গান্ধী ডাঙৰীয়া এটা সম্প্ৰদায়ক যিধৰণে তেওঁ ব্যৱহাৰ কৰিলে আৰু তাৰ আধাৰত ডিফৰ্মেশ্যন কেছ যি হ'ল চুৰাট কোৰ্টত যিটো ৰায় হ'ল তেওঁলোকে এপিল কৰিব লাগিছিল এপিলে অথৰিটি আছে তাৰপিছত সুপ্ৰিম কোৰ্ট যাওক হাইকোৰ্ট যাওক তাকে নকৰি তেওঁলোকে ৰাজপথত ওলাইছে কাৰণটো কি যে তেওঁলোকৰ আজি উচিও নাই হাতত কংগ্ৰেছৰ দশা কি হ'ব আপোনালোকে চাই থাকক 2024 আহিবলৈ দিয়ক মই আজি কৈছো আপোনালোকে 2024 কংগ্ৰেছ চাফাই হৈ যাব চাফাই আৰু অসমত বিগ জিৰ' হ'ব মই আজি প্ৰতিবাদটোক লৈ আপোনালোকে শাসকপক্ষক বিশেষ ৰিয়েক্ট একো নকৰে আমি কি কৰিব লাগিব মহামান্য আদালতক আমি মানিব লাগিব বিজেপি তাৰ ওপৰত নহয় আদালত আইন আদালতৰ ওপৰত আমি নহয় যে আমি আইন আদালতক মানি চলো ভাৰতীয় জনতা পাৰ্টী আৰু ডিচিপ্লিন পাৰ্টি আৰু কংগ্ৰেছৰ যে ডিচিপ্লিন নাই অল ইণ্ডিয়াত আজি সেইটো এক্সপ'জ হৈ গ'ল জনতাৰ মাজত Rahul Gandhi নিজে কৰা কৃতকৰ্মৰ ফল নিজে ভোগ কৰিছে আৰু কথাটো হ'ল যে তেওঁলোকে নিজৰ নেতাজনে আসলতে কি কৰিছিল তাক লৈ পৰ্যালোচনা কৰক যদি তেওঁলোকৰ নেতা হলে যে ভুল কৰিব নোৱাৰিব তেনেকুৱা এটা কথা নাই তেওঁলোকে এই গান্ধী পৰিয়ালক অনাহকতে সকলো সময়তে ৰক্ষণাবেক্ষণ দিব যোৱাৰ কাৰণে কংগ্ৰেছ দলটোৰ আজিৰ এই পৰিৱেশ মই আশা ৰাখো যে কংগ্ৰেছী লোকসকলে এবাৰ নিজৰ পৰ্যালোচনা কৰক গান্ধী পৰিয়াল মানে তেওঁলোকে একেবাৰে গান্ধী পৰিয়াল বুলি শুনিলে ৰক্ষণাবেক্ষণ দিয়াৰ যিটো ব্যৱস্থা এই ব্যৱস্থাটোৰ পৰা যিদিনাখন কংগ্ৰেছ ওলাই আহিব নেৰিব সিদিনাখনলৈ কংগ্ৰেছৰ কোনো কাৰণত উদ্ধাৰ হ'ব নোৱাৰে কংগ্ৰেছ ভাৰতবৰ্ষৰ জনসাধাৰণৰ মাজত সেই পৰ্যায়লৈ গৈ আছে আৰু তললৈকে গৈ নেতা তেওঁলোকৰ কোন মল্লিকাৰ্জুন খৰ্গে নে গান্ধী সেইটো প্ৰমাণ কৰক তেওঁলোকৰ সভাপতি মালিকাৰ্জুন খৰ্গে কিন্তু তেওলোকে এতিয়াও গান্ধী ফ্যামিলি কিমান দুখামুত কৰি থাকে হেতুয়ে ৰাইজে বুজি পাইছে যে এই কথাটো এটোয়ে বুজাইছে যে গান্ধী ফ্যামিলি দুখামুত করতে করতে গুটে কংগ্রেস দলটো একেবারে শেষ হৈ গল আৰু হেতু এতিয়া প্ৰমাণ হৈছে মানে ফ্যাশন শো কইছে বুলি কি কাৰণ ডেফিনেটলি ফ্যাশন শো আৰু মানুহে কলা কাপোৰ পিন্ধে এটা কাৰণত যে কোনোবা এজন ভাৰতৰ ভাৰতবৰ্ষৰ নাগৰিকক অন্যায় হৈছে ইমান গান্ধীৰ ৰাহুল গান্ধীৰ বিৰুদ্ধে লাগা সপক্ষে লাগিছে কি আছে ইয়াত কিয় ইমান তোখামত চলে তাৰ মানে তেওঁলোকে অকল গান্ধী ফ্যামিলি বাৰে কংগ্ৰেছে আমাৰ হাউছত ইট ইজ আনপ্ৰেসিডেন্টেড দ্যাট উই আৰ এক্সপ্ৰেসিং অপিনিয়ন অন এ জুডিশিয়াল ভার্ডিক্ট Hulosula Porivekor Shisti Holami, Logota de Kualupun Potia Goize, he homoswat can turn a hot on a play card, decoy Congress, a protibat Habosto for Legion Hog at Hulosula Porivekor Shisti Hall. We take a Takinia Mizanim, just Hambadic Razubora Zeto, Amor Hoytase, Gotika Razue, Amazona Borazu. At a Hulosula Porivek had under Hodon Hokina, Aziz to Porivekor Shisti Hall here, Agote Hoytu and Catan or Porivekata Juana Silva, Bohudno Murotanuka, Tico, Hulosula Porivekor Shisti Hall, Logote Azi, Protibadu Habosto Hose, Etima Jami, Apuna Prazanibor. চেষ্টা কৰিম যে এতিয়া কি হৈ আছে 15 মিনিটৰ বাবে ইতিমধ্যে হদন স্থগিত ৰখা হৈছে এই গুটে কথাখিনি আপোনাৰ পৰা জানিম পাপৰিছা হদন ইতিমধ্যে 15 মিনিটৰ কাৰণে স্থগিত ৰখা হৈছে আৰু আজিৰ দিনটো যদি চোৱা যায় কংগ্ৰেছে কোলা বহন পৰিধান কৰি তেওঁলোকে এক হাতে হাতে প্লে কাৰ্ড লৈ হদনত প্ৰৱেশ কৰিছিল আৰু হদনৰ ভিতৰতে তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে গতিকে এই তেওঁলোকৰ এটাই কথা যে ৰাহুল গান্ধীৰ যি সাংসদপদ সেই সাংসদপদ কিয় খাৰিজ কৰা হ'ল এনে ধৰণৰ কিছু কথাৰে তেওঁলোকে হদনত এই কথাটোৰ আলোচনা তেওঁলোকে বিচাৰিছিল হদন সভা স্থগিতৰ প্ৰস্তাব কংগ্ৰেসৰ ফালৰ পৰা আনা হৈছিল আৰু কংগ্ৰেসৰ বিশেষকে বিৰোধী দলপতি দেৱব্ৰত হয়কিয়া আৰু উপদলপতি ৰকিবুল হুছাইনে দুই গৰাকী এই সভাস্থগিতৰ প্ৰস্তাৱ আনিছিল আৰু তাক লৈ বাগবিতণ্ডা কংগ্ৰেস আৰু শাসকীয় পক্ষৰ মাজত হৈছিল আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তাৰ মাজতে কৈছিল যে দুজনে কি কাৰণত সভাস্থগিতৰ প্ৰস্তাৱ আনিব লাগে কিন্তু তাৰ পিছতো কৈছিল যে ৰকিবুল হুছাইন ডাঙৰীয়া আপুনি কৈ যাওক মই শুনি যাম এনে ধৰণৰ কথা চলি আছিল আৰু তাৰ মাজতে কৰবাৰ কংগ্ৰেসৰ ফালৰ পৰা কোনোবা সময়ত কৈছিল বিজেপি মুৰ্দাবাদ আৰু ইফালৰ পৰা যদি চোৱা যায় হাকুকীয় পক্ষৰ ফালৰ পৰা ৰাহুল গান্ধী মুৰ্দাবাদ ধনী উঠিছিল গতিকে দুই পক্ষৰ মাজত এক হুলস্থলীয়া পৰিৱেশ বিৰাজ কৰিছিল আৰু শেষত 15 মিনিটৰ বাবে সদন এটা স্থগিত হৈ আছে আৰু ইতিমধ্যে এআইডিএফৰ যিসকল প্ৰতিনিধি আছে তেওঁলোক বাহিৰলৈ ওলাই আহিছে যদিও কংগ্ৰেছৰ যিসকল প্ৰতিনিধি আছে কংগ্ৰেছৰ প্ৰতিনিধি এই মুহূৰ্তলৈকে বাহিৰলৈ ওলাই অহা নাই সভা সদন 15 মিনিটৰ কাৰণে স্থগিত ৰখা হৈছে তাৰ পিছত সদনৰ কামকাজ আকৌ আৰম্ভ হ'ব কিন্তু হয়তো হদন যেতিয়া 15 মিনিটৰ পিছত আৰম্ভ হ'ব তেতিয়াও বিৰোধী কংগ্ৰেছে পুনৰ প্ৰতিবাদী কাৰ্যসূচী হয়তো হাতত ল'ব কাৰণ তেওঁলোকে প্লে কাৰ্ড লৈ কংগ্ৰেছৰ ফালৰ পৰা আজি হদনৰ ভিতৰতে বাৰম্বাৰ তেওঁলোকে এই প্ৰতিবাদ কৰিছে আৰু সভা স্থগিতৰ প্ৰস্তাৱ তেওঁলোকে ৰাখিছে আৰু ইয়াকে লৈ যদি চোৱা যায় বিজেপিৰ পক্ষৰ পৰা বিশেষকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে কালিৰ দিনটোত আপোনালোকে কি কি হাতত লৈছিলে কাৰ্যসূচী আপোনালোকে আজি যে আপোনালোকে হুলস্থুল কৰিব সেই কথা মই আগতে গম পাইছিলোঁ আগতে খবৰ পাইছিলোঁ ইয়াৰ পিছত ৰকিবুল হুছেইনে এই কথাটোৰ উত্তৰত এটা কথা কৈছে যে আপুনি কোৰপৰা খবৰ পালে আমাৰ ভিতৰত হোৱা মিটিং এখনৰ খবৰ আপোনাক কোনে দিলে এই কথাটো আপুনি খদৰি কৰিব লাগিব গতিকে ভিতৰত তেনে ধৰণৰ বাগবিতণ্ডা চলিছিল কংগ্ৰেছ আৰু বিজেপিৰ মাজত আৰু কংগ্ৰেছ পক্ষৰ পৰা প্ৰধানমন্ত্ৰী মুৰ্দাবাদ ধনী দিছিল আৰু ইফালৰ পৰা যদি চোৱা যায় তেনলে শাসকীয় পক্ষৰ পৰা ৰাহুল গান্ধী মুৰ্দাবাদ আৰু ইফালৰ পৰা কংগ্ৰেছ জিন্দাবাদ যদি কয় ইফালৰ পৰা ভাৰত মাতা কি জয় তেনে ধৰণৰ ধনীৰ মাজেৰে এক হুলস্থলীয়া পৰিৱেশ বিৰাজ কৰিছিল আৰু সেই হুলস্থলীয়া পৰিৱেশৰ পৰিপ্ৰেক্ষিতত হদন 15 মিনিটৰ বাবে স্থগিত ৰখা হৈছে আমি এতিয়াও সংবাদ মাধ্যম বৰ্তমান এনে ধৰণে অপেক্ষাৰত যে কংগ্ৰেছৰ যিসকল প্ৰতিনিধি আছে কংগ্ৰেছৰ প্ৰতিনিধি ওলাই আহিব এই মুহূৰ্তত আমি দেখুৱাইছো যে সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়া ওলাই আহিছে আমি তেওঁৰ মন্তব্যও জানিবলৈ চেষ্টা কৰিম যে সদনত যি হুলস্থলীয়া পৰিৱেশ কংগ্ৰেছে হুলস্থলীয়া পৰিৱেশ বিৰাজ কৰালে কংগ্ৰেছে আজিৰ দিনটো দেখা গ'ল যে কংগ্ৰেছে তেওঁলোকে ক'লা কাপোৰ পৰিধান কৰিছে আৰু তাৰ লগতে ভিতৰতো এক হুলস্থলীয়া পৰিৱেশ আজি বিৰাজ কৰিলে এটো প্ৰথমবাৰৰ বাবে হোৱা নাই কংগ্ৰেছে এনেকুৱা ধৰণৰ কাম কৰিয়ে থাকে তেওঁলোকে ন্যায়ালয়ৰ ওপৰত এটা চাপ দিবৰ বাবে তেওঁলোকে এনেকুৱা ধৰণৰ পদক্ষেপ লৈছে কিয়নো সাধাৰণ প্ৰক্ৰিয়াত হ'ব লাগিছিল কি এটা ন্যায়ালয় এখনে এটা জাজমেণ্ট দিছে সেইটোৰ ওপৰত যদি তেখেতসকলৰ কিবা অসন্তুষ্টি আছে তেলে এপিল কৰিব লাগে ন্যায়িক ব্যৱস্থাক এটা প্ৰেছাৰত আনি এটা তেওঁলোকৰ সপক্ষে সিদ্ধান্ত ল'বলৈ বাধ্য কৰা এইটোতো উচিত নহয় তাৰ লগতে যদি সোয়াতে ডিলিমিটেশন কম যেতে ডিলিমিটেশনৰ কাৰণে নিৰ্বাচন আয়োগ আছে সেই সময়টো তেওঁলোকে তাত অংশগ্ৰহণ নকৰি বাহিৰৰ পৰা তেওঁলোকে কৈ থাকিলে যে আমাৰ কথা শুনিব লাগিব স্মাৰকপত্ৰৰ উত্তৰ দিব লাগিব এই কথাটো লৈ কেনে ধৰণে লৈছে মইটো এটো বুজি পোৱা নাই যে তেখেতসকলৰ যদি কিবা অভিযোগ আছিল বা তেখেতসকলে যদি যে প্ৰক্ৰিয়াটো এতিয়া আৰম্ভ হ'ল পুনৰবাৰ আৰম্ভ হৈছে আগতে আৰম্ভ হৈছিল কিন্তু মাজতে ৰৈ গৈছিল আৰু এটা হে আধা বাধা আতৰা বাবে পুনৰ প্ৰক্ৰিয়াটো আৰম্ভ হৈছে তেখেতসকলৰ কিবা যদি তেনকা কব লগি আছিল তেখেতসকলে কমিশনৰক কব পাৰিলে হয় প্ৰেছমিট দিছে তেওঁলোকে প্ৰেছমিটটো আৰু কমিশনৰক তেওঁলোকৰ বক্তব্যটো নেদেখুৱায় ধন্যবাদ ৰৈছে আসলে গুৱাহাটী সমষ্টিৰ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্য আৰু সিদ্ধাৰ্থ ভট্টাচাৰ্যই কৈছে যে কংগ্ৰেছে এই যি আজিৰ দিনটো এনে ধৰণৰ প্ৰতিবাদ কৰিছে তেওঁলোকে কংগ্ৰেছে আজিৰ দিনটো প্ৰতিবাদ কৰিছে তেওঁলোকে যিহেতু তেওঁলোকে ইতিমধ্যে কৈছে ৰাহুল গান্ধী জিন্দাবাদ কিন্তু এই কথাবোৰ তেওঁলোকে যেটো সমগ্ৰ দেশজুৰি তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে ৰাজ্যটো আজি প্ৰত্যেকখন ৰাজ্যতে সংবাদ মেলৰ আয়োজন তেওঁলোকে কৰিব বিয়লিৰ ভাগলৈ গতিকে সেই সন্দৰ্ভটো ইতিমধ্যে আপোনাৰ পৰা জানিবলগীয়া আছে কিন্তু তাৰোপৰি আজি সদনৰ ভিতৰ চৰাত মুখ্যমন্ত্ৰীগৰাকীয়ে এটা কথা কৈছিলে যে আপোনালোকৰ মাজৰে যেহেতু এজনে মোক খবৰ দিছে গতিকে আপোনালোকে নিজে খবৰ দি আৰু আপোনালোকে নিজে কয় যে হুলস্থুল কৰিম বুলি আগতেকে আপোনালোকে খবৰ দি তাৰ পিছত আপোনালোকে এবোৰ কৰে ভিডিও দিম নেকি এয়া আসলতে কেনেকুৱা ধৰণৰ কথা হ'ব পাৰে বা আমি যেনে ধৰণে এটা প্ৰত্যেক দিনা আমি আলোচনা কৰোঁ ৰাজনৈতিক বিশ্লেষণ যেতিয়াই কৰা যায় ৰাজু এনে ধৰণৰ কথাবোৰ থাকে আমাৰ মাজত যে কৰবাত নহয় কৰবাত এতিয়াও ঘৰ বিবিখন আছে আৰু নাথাকিলে এনেকুৱা ধৰণৰ কথাবোৰ অন্তত মুখ্যমন্ত্ৰীয়ে ইমান confidently ইমান তেওঁলোকে তেও ভিডিও পৰ্যন্ত দিম বুলি কৈ প্লে তেও কব নোৱাৰে পাপৰি সাউক এই কথাটো মুখ্যমন্ত্ৰী আজি যেটো কথা কলে যে আপোনালোকৰ কালি মিটিংখনৰ সকলো খবৰ আছে আৰু আপোনালোকক লাগিলে ভিডিও ফুটেজ দিম এনে ধৰণৰ কথা পূৰ্বতেও আমি বহুবাৰ শুনিছো যে মন্ত্ৰী পিদু হাজৰিকা হওক বা মন্ত্ৰী জয়ন্ত মল্লবৰুৱা হওক তেওঁলোকো এনে ধৰণৰ কথা কৈছে আমাৰ আপোনালোকৰ খবৰ দিয়া মানুহ আপোনালোকৰ ভিতৰতে থাকে গতিকে এই কংগ্ৰেছত এনেকুৱা ধৰণৰ লোক যদি সোৱা যায় তেনেহলে শৰ্মান আলিয়া বিভিন্ন সময়ত সেই কথাটো দাবী কৰি আহিছে যে কংগ্ৰেছৰ যি সকল গদ্দাৰ সকলৰ নাম আজিলৈকে কিয় লোৱা নহল গতিকে এই গদ্দাৰৰ প্ৰসংগটো তেনে ধৰণে আহি যায় যে হয়তো হাফুকে পক্ষক তেনে ধৰণে খবৰ দিয়া মানে কথাবোৰ এটা এনেকুৱা নেকি যে ৰাজু যেতিয়া কথাবোৰ এটা এনেকুৱা ধৰণৰ পৰ্যায় পাই গৈ মই আপোনাৰ হৈতে মাথো বিশ্লেষণ এটা কৰিছো যে এনেকুৱা এটা পৰ্যায় যেতিয়া পাই গৈ তেতিয়াই আসলতে কংগ্ৰেছক অলপ সময় কাৰণে স্তব্ধ কৰিবলৈ এই কথাবোৰ আহি যায় নেকি যে আপোনালোকৰ মাজৰে কোনোবাই কৈছে গতিকে তেতিয়া তেওঁলোকৰ মাজত এটা বেমেজালৰ সৃষ্টি হৈ যায় দলটোৰ মাজত কংগ্ৰেছৰ আৰু পূৰ্বতেও আমি দেখিছো আপুনি ক'লে পিজু হাজৰিকাই কৈছে জয়ন্ত মল্লবৰুৱা তাৰ পিছতে তেওঁলোকৰ ভিতৰৰ গদ্দাৰজন বিচৰাত ব্যস্ত হৈ যায় বাকি কথাবোৰ একাখৰীয়া হৈ ৰয় আছক এয়াই খুব সহজ কথা যে বৰ্তমানৰ মুখ্যমন্ত্ৰী গৰাকী হওক বা মন্ত্ৰী পিদু হাজৰিকা হওক বা জয়ন্ত মল্লবৰুৱা হওক তেওঁলোকৰ যথেষ্ট নেটৱৰ্কও আছে আৰু এই কথাটো তেওঁলোকে যেতিয়া উত্থাপন কৰি দিয়ে আপুনি কোৱাৰ ধৰণে যে কংগ্ৰেছ কৰবাত খলঠেকত পৰি যায় কাৰণ তেওঁলোকৰ মাজতে এটা সন্দেহৰ বাতাবৰণ কৰবাত সৃষ্টি হৈ যায় আৰু এই বাতাবৰণ সৃষ্টি কৰিবৰ বাবে কংগ্ৰেছ শাসকীয় পক্ষৰ ফালৰ পৰা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হওক বা বিভিন্ন সময়ত মন্ত্ৰী পিদু হাজৰিকা হওক বা জয়ন্ত মল্লবৰুৱা হওক এই সৰু সৰু কথা কিছুমান ধৰি দিয়ে আৰু সৰু সৰু কথাবোৰ ধৰি দিয়াৰ লগে লগে কৰবাত কংগ্ৰেছ তেনে ধৰণৰ কংগ্ৰেছৰ ভিতৰ চৰাৰ মাজতে এটা সন্দেহৰ বাতাবৰণ সৃষ্টি হয় তেওঁলোকে ইজনৰ মুখলৈ চাবলগীয়া হৈ যায় এইজনে কেনেবাকৈ মুখ্যমন্ত্ৰীক এই কথাটো খবৰটো দিলে নেকি বা এই মোৰ কাষতে বহি থকা জনে পিজু হাজৰিকা ডাঙৰীয়ে এই খবৰটো দিলে নেকি তেনে ধৰণৰ কথা তেওঁলোকৰ মাজতে হয়তো তেনেকুৱা এক সন্দেহৰ সৃষ্টি হয় আৰু এই সন্দেহৰ বীজ ৰোপণ কৰিবৰ বাবে এনে ধৰণৰ কিছু সৰু সৰু অস্ত্ৰৰ হয়তো তেওঁলোকে ব্যৱহাৰ কৰে মুখ্যমন্ত্ৰীয়ে হওক বা সেয়া মন্ত্ৰী পিদু হাজৰিকা হওক বা মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই হওক আৰু তেওঁলোকৰ মাজত যেটো যদি সোৱা যায় বিভিন্ন সময়ত তেওঁলোকৰ যেহেতু শাসক পক্ষ আৰু বিৰোধী পক্ষৰ মাজত তেওঁলোকৰ বন্ধুত্ব এতিয়াও বাহাল আছে বিভিন্ন সময়ত আমি যদি দেখো যে বিভিন্ন অনুষ্ঠানত তেওঁলোকে যেতিয়া ভাগ লয় তেতিয়া একেলগে বহে গতিকে স্বাভাৱিকতে ইজনৰ মাজত মিলামিছা থাকিব কিন্তু এটা দলৰ যি তেওঁলোকৰ তেওঁলোকৰ ভিতৰ চৰাৰ যিবোৰ খবৰ হ'ব বা তেওঁলোকৰ অনুশাসনৰ যিটো কথা হ'ব নিশ্চয়কৈ এই খবৰবোৰ ভিতৰ চৰাৰ পৰা কোনো নিদিয়ে হয়তো কোনোবা বেলেগ পক্ষ থাকিব পাৰে এই খবৰবোৰ দিয়াৰ ক্ষেত্ৰত কিন্তু এই কথাটো আপুনি কোৱাৰ ধৰণে যে কৰবাত কংগ্ৰেছৰ নিজৰ মাজতে তেনে ধৰণৰ এক বাতাবৰণ সৃষ্টি কৰিবৰ বাবে সন্দেহৰ তেওঁলোকৰ মাজত সন্দেহ জগাই তুলিবলৈ বাবে বা তেওঁলোকক অকণমান সময়ৰ বাবে তেওঁলোকৰ মনটো ডাইভাৰ্ট কৰিবৰ বাবে এই কথাবোৰ কোৱা হয় আৰু এই কথাটোতে শেষত গৈ পেলাই বিৰোধী ব্যস্ত হৈ থাকে আৰু আজিৰ দিনটোতো তেনে ধৰণৰ নিশ্চয় কথা আহিব কাৰণ ৰকিবুল হুছেইন ডাঙৰীয়া তাৰ পিছতে ক'লে যে আপোনাক কোনে খবৰটো দিলে সেই কথা আপুনি ৰাজহুৱা কৰিব লাগিব গতিকে হয়তো হয়তো ইয়াৰ পিছত 15 মিনিটৰ পিছত যেতিয়া সদন আকৌ আৰম্ভ হ'ব এই প্ৰশ্নটো হয়তো আকৌ উত্থাপন হ'ব আৰু তাৰ উত্তৰ দিবলৈ যাওঁতে হয়তো এটা বেলেগ পৰিৱেশৰ হয়তো সৃষ্টি হ'ব পাৰে পাপৰি নিশ্চয় নিশ্চয় ধন্যবাদ জনাইছো ৰাজু বৰুৱা পুনৰবাৰ কৈছো যে যি পৰিৱেশ সৃষ্টি হ'ল আজি সদনৰ ভিতৰ চৰাঠিয়া আমি ইতিমধ্যে পুনপটিয়াকৈ দেখুৱাইছো আৰু লগতে যি বিষয়ক লৈ যেনে ধৰণে এটা সদনত যি ধৰণে এটা হুলস্থুল পৰিৱেশ সৃষ্টি হ'ল তাৰ পিছতে 15 মিনিট সময় সদন স্থগিত ৰখা হ'ল কিন্তু বিৰোধী হল টেকত পেলাবলৈ মুখ্যমন্ত্ৰী গৰাকীয়ে ক'লে যে আপোনালোকে যে আজি হুলস্থুল পৰিৱেশৰ সৃষ্টি কৰিব হিয়া মই আগতেই জানিছিলো কিন্তু যে নহক এই গুটে কথাবোৰে এটা 15 মিনিটৰ পাছত কেনেকুৱা ধৰণৰ এটা পৰিৱেশ সৃষ্টি কৰিব হিয়া নিশ্চিতভাৱে লক্ষণীয় হ'ব কিন্তু যে নহক আমি পৰিৱেশ পুনৰ দেখুৱাইছো কিন্তু তাৰ মাজতে যেহেতু প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকে হাতত পোষ্টাৰ লৈছে অধ্যক্ষ গৰাকীয়ে কৈছে যে ইয়াত প্ৰতিবাদ নচলিব ইয়াত পোষ্টাৰ দেখুৱাই প্ৰতিবাদ নকৰিব গতিকে এনেকুৱা ধৰণৰ এটা হুলস্থুল পৰিৱেশৰ তাত সৃষ্টি হ'ল खबर आसे हमारे हिस्से समूह वाणिज्यिक विरोधी